এতিয়ালৈকে সকলোখিনি সঠিকভাবে হৈ গৈছে। ইতিমধ্যে আমাৰ 112টা পোলিং টিমে আমাৰ ইয়াৰ পৰা তেওঁলোকে মেটেৰিয়েল আৰু EVM তেওঁলোকে কালেক্ট কৰিছে। তেওঁ ইতিমধ্যে তেওঁলোকে ৰাওনা হ'বৰ কাৰণে প্ৰস্তুতি চলাইছে। আৰু বাকী আমি আজি আমাৰ ধুবুৰী লোকসভা সমষ্টিৰ মন্দিয়াৰ 6টা আৰু চেঙাৰ 106টা পোলিং ষ্টেচন ইয়াৰ পৰা ওলাই গৈছে। বাকীখিনি সকলো আমাৰ P-1, বাকীখিনি তেওঁলোকে মানে কাইলৈ ল'ব। আৰু যিখিনি আজি ওলাই গৈছে তেওঁলোকে আমাৰ 5টা ইণ্টাৰমিডিয়েটৰী ষ্ট্ৰং ৰুম আছে বিভিন্ন ঠাইত। আমাৰ বাঘমৰাছৰ হায়াৰ ছেকেণ্ডেৰী স্কুলত আছে, আজগৰালি মেমৰিয়েল স্কুল হায়াৰ ছেকেণ্ডেৰী স্কুলত আছে, বহৰী হাই স্কুল, মইনবৰী হায়াৰ ছেকেণ্ডেৰী স্কুল আৰু বাগবৰ গভ মডেল কলেজ। আজি গৈ এই পোলিং টিমখিনি তাত থাকিব। তেওঁলোকে তেওঁলোকৰ মেটেৰিয়েল আৰু EVM VVPAT এটা ষ্ট্ৰং ৰুমত ৰাখিব, মানুহখিনিও তাতে থাকিব। থকাৰ পিছত কাইলৈ তেওঁলোকে নিজৰ গন্তব্যস্থানলৈ গতি কৰিব। আমাৰ 1034টা পোলিং ষ্টেচন আছে, তাৰে 112টা P-2 বুলি কোৱা হয়, যিখিনি আজি আমি দিছোঁ বস্তু দিছোঁ। হয় হয়, বিশেষকৈ চৰ অঞ্চলতে যোৱা হৈছে, যিখিনিত আমাৰ অসুবিধা হয়, যাতায়াতৰ অসুবিধা হয়, সেই তেনেকুৱা জেগাত আমি পঠোৱা হৈছে। হয়, বতৰ বেয়া, তথাপি আমি আশা কৰিছোঁ এই প্ৰতিকূল পৰিস্থিতিৰ মাজতো আমি সফল হ'ম। আমি বিভিন্ন ধৰণৰ আমাৰ এৰেঞ্জমেণ্ট আমি ৰাখিছোঁ, আমি তেওঁলোকৰ কাৰণে সকলো ধৰণৰ সুবিধা কৰিবলৈ চেষ্টা কৰিছোঁ, আশা কৰিছোঁ আমি সফল হ'ম। বৰপেটাৰ আমাৰ বৰপেটা লোকসভা সমষ্টিৰ দুটা মানে আমি LSC ছেগমেণ্ট বুলি কওঁ, এছেম্বলি ছেগমেণ্ট দুটা আছে, এটা হ'ল বৰপেটা আৰু পকাবেটবাৰী। ধুবুৰী লোকসভা সমষ্টিৰ দুটা এছেম্বলি ছেগমেণ্ট আছে, এটা হ'ল আমাৰ মন্দিয়া, এটা হ'ল চেঙা। ৭ মে তাৰিখত তৃতীয় পৰ্যায়ৰ নিৰ্বাচন, আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে বৰপেটা যি নিৰ্বাচনী জিলা ইতিমধ্যে সাজু হৈ পৰিছে। আজি বহুকেইটা পোলিং ষ্টেচনত আজি বৰপেটাৰ পৰা লোকসকল যাব। 112টা আজি যি পোলিং ষ্টেচন আছে বৰপেটাৰ পৰা ৰাওনা হ'ব যি পোলিং আৰু প্ৰিজাইডিং, আৰু তেওঁলোক ইতিমধ্যে সাজু হৈছে। বৰপেটা সমষ্টিত বৰপেটা যি নিৰ্বাচনী জিলাত 930,229 জন ভোটাৰ আছে, ভোটাৰে ভোটাধিকাৰ সাব্যস্ত কৰিব। আৰু ইয়াত 1034টা পোলিং ষ্টেচন আছে য'ত নিৰ্বাচন যি পোলিং হ'ব তাত 1034টা পোলিং ষ্টেচন আছে, আৰু তাৰে বিশেষকৈ দুৰ্গম অঞ্চলত আছে, বিশেষকৈ ইয়াত চৰ অঞ্চলত আছে 112টা পোলিং ষ্টেচন, যাৰ কাৰণে লোকসকল সাজু হৈছে। আমি দেখুৱাইছোঁ ইয়াত লোকসকল সাজু হৈছে, তেওঁলোকে যি নিৰ্বাচনী জিলাৰ যাবৰ কাৰণে সাজু হৈছে। দাদা, আপুনিও যাবৰ কাৰণে? মই যাবৰ কাৰণে সাজু হৈছোঁ। আপুনি ক'ত পঢ়িছে? আমি পঢ়িছোঁ 338 নং ভাটনাপাতি LP স্কুল। কেনেকুৱা লাগিছে? না, ভালে লাগিছে। আগতে কৰিছে? হ্যাঁ, আগতে কৰিছোঁ। আজিয়ে যাব লাগিব। এতিয়া মানে আমি আমাক ভাত খোৱাৰ কাৰণে মাতিছে, আমি ভাত চাত খাই হেনে গাড়ী ৰেডি হৈ আছে, ছেক্টৰ অফিচাৰে ফোন কৰিব, আমি লগে লগে আমি গাড়ীত উঠি আমি ৰাওনা দিম। আৰু বতৰ বেয়া, কিন্তু আজি বতৰ আজি বেয়া, সেই বেয়াৰ কাৰণে অলপ মানে বেয়াও লাগিছে, কাৰণ নতুন জেগা, আমিতো কোনোদিন যাই পোৱা নাই না, এতিয়া নতুন ঠাই, বতৰটো অলপ ভাল হ'লে ভাল আছিল, তথাপিতো যাবই লাগিব যিহেতু চৰকাৰৰ নিয়ম আৰু পাৰ্লিমেণ্টেৰী ইলেকশ্যন, তাতে আমি অলপ সহযোগিতা কৰিলে যদি ৰাইজৰ সুবিধা। নিশ্চয়কৈ, বতৰো বেয়া, আৰু লোক আছে, আমি তেওঁলোকৰ লগত কথা পাতিম। দাদা, আপোনাৰ যাবলৈ সাজু হৈছে? হয় হয়, যাবলৈ সাজু হৈছে। কেনেকুৱা লাগিছে? ভাল লাগিছে, মোটামুটি আপোনাৰ ভোট হ'ব এতিয়া, এইটো আপোনাৰ আমাৰ ৰাইজৰ অধিকাৰ, সেইটো সাব্যস্ত কৰিব, আমিও সেইটোত সহায় কৰি আছোঁ। ক'ত পৰিছে আপোনাৰ? মোৰ চেঙা সমষ্টিত পৰিছে, আপোনাৰ এইটো বাঘমৰা চৰত এতিয়া লৈ যাব আমাক, তাৰপৰা কালি আৰু মেইন ভেনুত লৈ যাব। চৰতে যাব লগা হয়, গতিকে এদিন আগতে যাব লগা হৈছে? হয় হয় হয়, সেইটো ক্ষেত্ৰত আমাৰ অলপ হেৰি হৈছে, কষ্ট হৈছে, কিন্তু এইটো উপায়টো নাই আৰু, বতৰো বেয়া, কিন্তু বতৰো বেয়া, যাবতো লাগিবই, ইমাৰজেঞ্চি এইটো যিহেতু। বাকী খোৱা লোৱা কৰিলে? খোৱা লোৱা কৰিলোঁ আৰু। সকলো সাজু হৈছে, আমি দেখুৱাই আছোঁ এনেধৰণে প্ৰতিজন লোক যি 112টা যি পোলিং ষ্টেচনত যাবৰ কাৰণে সাজু হৈছে। আৰু মই কৈ আছোঁ যে বৰপেটা নিৰ্বাচনী জিলাৰ বৰপেটা লোকসভা সমষ্টি আৰু ধুবুৰী লোকসভা সমষ্টিৰ বাবে নিৰ্বাচন হ'ব। বৰপেটা লোকসভা সমষ্টিৰ কাৰণে বৰপেটা আৰু পাকাবেটবাৰী, বৰপেটা যি বিধানসভা সমষ্টিত আছে তাত 168,717 ভোটাৰ আছে, আৰু ঠিক তেনেদৰে পাকাবেটবাৰীত আছে 258,672টা ভোটাৰ আছে, আৰু
ধুবুরী সমষ্টির যে মন্ডিয়া, মন্ডিয়া 2,60,312 জন ভোটার আছে। আর ঠিক তেনে ধরনের চেঙা, চেঙা সমষ্টিত আছে 2,40,912 জন আরো লোক আছে। আমি বিভিন্ন অঞ্চললে যাবলে ওলাইছে, কি কব দাদা আপনার ওচরে আইছো, যাবলে ওলাইছে। হয় হয় যাবলে আইছো। কত পড়ছে একেবারে শরৎ পড়ছে গই পেলায়। হয় চেঙা, চেঙা সমষ্টি এদিন আগতে যাব লাগে, এদিন আগতে যাব লাগিব আমি। হয় পূর্বর অভিজ্ঞতা আছে? হ্যাঁ আছে, বহুত বছর করে আসছো, এই অভিজ্ঞতার অসুবিধা হব নাই। এটা বরষুণ বতর কারণে এটা সব বস্তু ভিজারি হব, মানে একটা সুযোগ একটা আছে, ভিজি যায় নাকি আবরণ করে নাই প্লাস্টিক দাঙি পেলে লই যাব বরষুণ। আর আজিও বরষুণ, কালিও বরষুণ, তার নেক্সট দিনও বরষুণ, চাও কি হয়। এনে ধরনের সকল সাজু হয়েছে আর মোর আর আছে, আমি আমি বিভিন্ন জনের কথা পাতি যাব ওলাইছে। হয় হয়, এয়া বরষুণের বতর অল্প কষ্ট হয়েছে, উপায়তো নাই, তথাপিও যাব লাগবে ডিউটি করবলে। এটা ধুবুরী লোকসভা সমষ্টিত পড়ছো, চেঙা সমষ্টি আগতে বরপেটা আছে, এটা ধুবুরীত সোমাইছে, এইখানে গতি কষ্ট হব আকো। হ্যাঁ আর গোটেখিনি নিব লাগিব বরষুণ আহিছে। হয় হয়, সেই তাকেই চিন্তা করছি, যেমন গোটেখিনি মেশিনখিনি আছে বরষুণত ভিজিবলেও ভয়, গোটে ফুল রিক্স যাব, নদী পার হব লাগিব, রাতি কত রাখব, বাগবরত রাখব বলে শুনেছো, তো চাও প্রথম অভিজ্ঞতা সরর। এয়া আর চরর প্রথম অভিজ্ঞতা, বহুতে হয়তো প্রথম অভিজ্ঞতা চরলে যাব লাগে, কারণ এদিন আগতে যাব লাগে, বহুকেইটা পুলিং স্টেশনত এদিন আগতে যাব লাগা হয়। আরো লোক আছে, আপনিও এদিন আগতে যাব লাগা হয়েছে কারণ চরৎ পড়েছে নিশ্চয়। আপনি নিশ্চয় লোকসভা যে আমার ধরক যে ইলেকশন আছে, এতিয়া ইলেকশনতো আমি যিমান চরে হক বা টাউনতে হক, গোটেই ঠাই গোটেই মানুষের অধিকার আর সকলরে ভোটর গুরুত্বটা একই, গতি আমি সরকারের আর পাবলিকের কারণে কষ্ট করে আছো আর এইখানে কি কব। ঠিক আছে, আমি তো কষ্ট করব লাগিব লোকসভা নির্বাচনের কারণে, গতি এইটা আমার দায়িত্ব, গতি আমি ইয়ারভাবে সরকার ধন্যবাদ জানাচ্ছি। এনেধরনের আসলে প্রতিজন লোকে যে যখন দায়িত্ব দিছে নিয়ারিক দায়িত্ব যাতে পালন করব পারে তার কারণে সাজু হয়েছে ইতিমধ্যে, আর ভাত খাওয়ার ব্যবস্থা করা হয়েছে, ভাত খাই যারোটা বরপেটা যাচনী জেলা আছে 112টা এনেকা পোলিং স্টেশন আছে যত এদিন আগতে যাব লগা হয় চর অঞ্চল, গতি সাজু হয়েছে। আর বতর আসলে প্রতিকূল, বরষুণ আই আছে, রাতেপার বরষুণ আই আছে, সেইটো একটা চিন্তা, চিন্তার বিষয়, কারণ বরষুণক নেওচি যাব লাগিব, আর যা সামগ্রী দিছে সেই সামগ্রীবিল ভালদরে নিব লাগিব যাতে বরষুণত তিতি যায় না যায় তেনে ধরনের নিব লাগিব, সেইটো একটা চিন্তা আছে। গতি যি কি নহক সকল সাজু হয়েছে যে লোকসভার তৃতীয় পর্যায়ের লোকসভার নির্বাচন, বরপেটা বরপেটা যে নির্বাচনী জেলা আছে বরপেটা লোকসভা সমষ্টি আর ধুবুরী ধুবুরী লোকসভা সমষ্টির নির্বাচন হব, আর এনে ধরনের সকল সাজু হয়ে পড়ছে।